নমস্কাৰ গ্ৰহণ কৰিব। এতিয়াৰে পৰা আপোনালোকে অনলাইন এম এ এডমিশ্যন কৰিব পাৰিব, অনলাইন মোডত এম এ কৰিব পাৰিব। ক'ত ক'ত দিয়া আছে এইটো জি ইউ আৰ টিউৰ পৰা নটিচ আহিছে যে আপোনালোকে এম এ কৰিব পাৰিব অনলাইন মোডত। চ' আশা কৰোঁ যে চেনেলটো লাষ্টলৈকে চাব ভিডিঅ'টো, আৰু চেনেলখন যদি নতুন আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ। চ' আজি নিউজটো কি আছে আমি চাই লওঁ যে অনলাইনত এম এ ক'ত ক'ত কৰিব পাৰি আৰু কি কি ছাবজেক্টত কৰিব পাৰি এই বিষয়ে আমি চাই লওঁ। চ' ফাৰ্ষ্ট অফ অল আমি গুৱাহাটী ইউনিভাৰ্চিটিত যাওঁ। গুৱাহাটী ইউনিভাৰ্চিটিত আমি এম এ ইন আছামিজ, এম এ ইন ইংলিছ, এম এ ইন পলিটিকেল ছায়েঞ্চ, চ' এই চাৰিটা বিষয়ত আমি এম এ কৰিব পাৰি অ'পেন মোডত। চ' অ'পেন মোডত ডিষ্টেঞ্চ এণ্ড অনলাইন এডুকেশ্যন গুৱাহাটী ইউনিভাৰ্চিটিত আপোনালোকে কৰিব পাৰিব। আৰু যদি আমি তেজপুৰ ইউনিভাৰ্চিটিত চাবলৈ যাওঁ তেনেহ'লে তেজপুৰ ইউনিভাৰ্চিটিত কেইখনমান বিষয়ত আমাক কি দিয়া আছে, অ'পেনত এডুকেশ্যন লোৱাৰ সুবিধা দিয়া আছে। যেনেধৰণে এম এ ইন মাছ কমিউনিকেশ্যন, এম এ ইন ছ'চিয়লজি, এম এ ইন ইংলিছ, এইধৰণে ছয়টা বিষয়ত আমাক এম এ কৰিবলৈ সুযোগ দিছে অ'পেন। অ'পেনত আমি অনলাইন মোডত আমি এম এ কৰিব পাৰি। থেংক ইউ ভেৰি মাছ।